মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আসামলৈ মই তোমালোকক স্বাগতম জনাইছোঁ। আজি মই তোমালোকৰ আগত এইচ এছ এল চি এক্সামিনেশ্যন 2023ৰ অসমীয়া MILৰ কোৱেশ্যন পেপাৰখন চলুচন কৰি দিব ওলাইছোঁ। ইতিমধ্যে মই তোমালোকৰ আগত অসমীয়াৰ কেইবাটাও ভিডিঅ' আপলোড কৰিছিলোঁ। আশা কৰিছোঁ সেই ভিডিঅ'খিনিয়ে তোমালোকক এই পৰীক্ষাত উপকাৰ কৰিছে। এইখিনিতে আৰু এটা কথা মই তোমালোকক জনাই থওঁ যে তোমালোকৰ যিহেতু আজিৰ পৰা এইচ এছ এল চি পৰীক্ষা শেষ, গতিকে তোমালোকে এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ কাৰণে প্ৰিপেৰেশ্যনৰ কাৰণে তোমালোকে মোৰ এই ইংলিছ লাৰ্ণিং আসামত এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ সকলো বিষয়ৰ ভিডিঅ' আপলোড কৰা আছে। তোমালোকে তাতে গৈও দুই এদিন ৰেষ্ট লোৱাৰ পিছত সেই ভিডিঅ'খিনি চাব পাৰা। বলাচোন মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'ত আজিৰ পৰীক্ষাত অহা প্ৰশ্নসমূহৰ মূল সমাধানলৈ যাওঁ। গ্ৰুপ এ বিভাগ কোৱা 75 নম্বৰ 1 নম্বৰ অতি চমু উত্তৰ দিয়া লিখা ক, কোনটো যুগক ভাৰতীয় সংস্কৃতিৰ বিস্তাৰ যুগ বুলিব পাৰি? উত্তৰ, প্ৰকৃতপক্ষে বৌদ্ধ ধৰ্মৰ প্ৰচাৰৰ যুগক ভাৰতীয় সংস্কৃতিৰ বিস্তাৰ যুগ বুলিব পাৰি। খ, সংমিশ্ৰণত অসমীয়া সংস্কৃতি নামৰ পুথিখনৰ লিখক কোন? সংমিশ্ৰণত অসমীয়া সংস্কৃতি নামৰ পুথিখনৰ লিখক হ'ল আব্দুল সত্তাৰ দেৱ। গতিকে আব্দুল সত্তাৰ দেৱে সংমিশ্ৰণত অসমীয়া সংস্কৃতি নামৰ পুথিখন ৰচনা কৰিছিল। এতিয়া মই তোমালোকৰ আগত দুই নম্বৰৰ প্ৰশ্নখিনি চলুচন কৰি দিব ওলাইছোঁ। দুই নম্বৰৰ প্ৰশ্নৰ এক নম্বৰত আছিলে, প্ৰশ্নটো আছিলে চমু উত্তৰ লিখা যিকোনো দুটা ক, ডিম্বেশ্বৰ নেওগৰ চাৰিখন কবিতা পুথিৰ নাম লিখা। উত্তৰ, ডিম্বেশ্বৰ নেওগে লিখা চাৰিখন কবিতা পুথিৰ নাম হ'ল মালিকা, থুপিতৰা, মালতী, ইন্দ্ৰধনু, মুকুতা, শ্বহীদ কাৰবালা। এইখিনি ইয়াৰ পৰা চাৰিটা লিখিলে হৈ যাব। হ নম্বৰ, সুৰ বস্তুৰ ওপৰত লোক সংস্কৃতিৰ প্ৰভাৱ বুলিলে কি বুজা? উত্তৰ, ভাৰতীয় উচ্চাংগৰ সংগীত দাক্ষিণাত্যৰ ভাস্কৰ্য কলাৰ দৰেই গাম্ভীৰ্যপূৰ্ণ আৰু বিচিত্ৰ। উত্তৰ ভাৰতৰ সংগীতে এটা নতুন বস্তু আমাৰ চকুত পেলায়। গাম্ভীৰ্যৰ লগত ঠায়ে ঠায়ে এই সংগীতক আমি এক উৰুণীয়া ভাৱৰ সংযোগ দেখিবলৈ পাওঁ। ইয়াকেই সুৰ বস্তুৰ ওপৰত লোক সংগীতৰ প্ৰভাৱ বুলিব পাৰি। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তিনি নম্বৰটো তোমালোকে নিশ্চয় পাৰিছা, অলপ দীঘল হ'ব, সেইকাৰণে মই নিদিলোঁ। আৰু এইখিনিতে এটা কথা কওঁ, মোৰ যদি সম্ভৱ হয় এই ভিডিঅ'ৰ শেষত মই কোৱেশ্যন পেপাৰৰ আনচাৰখিনি তোমালোকক এবাৰ দেখাই দিবলৈ প্ৰয়াস কৰিম। প্ৰশ্ন নম্বৰ তিনি, তলৰ যিকোনো এটা প্ৰশ্নৰ উত্তৰ লিখা। এইটো দীঘল প্ৰশ্ন, তোমালোকৰ তিনি আৰু তিনি নম্বৰখিনি পিছৰ ভিডিঅ'ত আলোচনা কৰিম। আৰু চাৰি নম্বৰটো চোৱা, অতি চমু প্ৰশ্ন উত্তৰ লিখা এক পূৰণ দুই সমান সমান দুই ক, পূজাৰ বন্ধত কুৰলি হ্ৰদ কলৈ যোৱাৰ সিদ্ধান্ত লৈছিল? পূজাৰ বন্ধত কুৰলি হ্ৰদ দক্ষিণ ভাৰতৰ ফালে ফুৰিবলৈ যোৱাৰ সিদ্ধান্ত লৈছিল। খ, ডক্টৰ জয়হিত শ্ৰী গোস্বামী মহন্তই ৰচনা কৰা শিশু কিশোৰৰ উপযোগী দুখন গ্ৰন্থৰ নাম লিখা। উত্তৰ, ডক্টৰ জয়শ্ৰী গোস্বামী মহন্তই ৰচনা কৰা শিশু কিশোৰৰ উপযোগী দুখন গ্ৰন্থৰ নাম হ'ল চেমনীয়াৰ বিশ্ব সাহিত্য আৰু বিশ্ব শ্ৰেষ্ঠ সাধু। পাঁচ, চমু উত্তৰ লিখা, আটাইৰে মুখবোৰ শুকাই টেমি যেন হৈছে, কাৰ কি কাৰণত মুখবোৰ শুকাই টেমি যেন হৈছিল? মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এই প্ৰশ্নটো মই আলোচনা কৰিছিলোঁ। আৰু যিসকল মৰমৰ ছাত্ৰ ছাত্ৰী মোৰ চেনেলৰ লগত আগৰ পৰাই সংযোগ হৈ আছা, তোমালোকে নিশ্চয় এই প্ৰশ্নটোৰ উত্তৰ কৰিব পাৰিছা। উত্তৰ হ'ব কি যে আটাইৰে মুখবোৰ শুকাই টেমি যেন হৈছে, এই কথাকাৰ চলন্ত ৰেলৰ ডবাত থকা আটাইবোৰ
মানুহৰ কথা কৈছে আৰু কি কাৰণত যে ডকাইতৰ দলে প্ৰত্যেকজন মানুহ কি ভয় ভাবুকি দিছিল আৰু তাৰ কাৰণে আটাইৰ মুখৰ শুকাই টেমি যেন হৈছিল। এতিয়া ছয় নম্বৰৰ প্ৰশ্ন আৰু তোমালোকৰ এইটো দীঘল প্ৰশ্ন, মই তোমালোকক কোশ্চিন পেপাৰখন ফুল্লি চলিউশ্যন কৰি দিম, অলপ ধৈৰ্য ধৰিব লাগিব, এটা ভিডিঅ'তে গোটেইখিনি দিয়া সম্ভৱ নহয়। এতিয়া মই জাষ্ট এক নম্বৰ দুই নম্বৰ প্ৰশ্নখিনি কৰি দিম। প্ৰশ্ন সাত, অতি চমু উত্তৰ লিখা ক, অনুৰাধা শৰ্মা পূজাৰীয়ে সাহিত্য আৰু সংবাদ সেৱাৰ স্বীকৃতিস্বৰূপে কি বঁটা লাভ কৰিছিল? উত্তৰ হ'ব, অনুৰাধা শৰ্মা পূজাৰীয়ে সাহিত্য আৰু সংবাদ সেৱাৰ স্বীকৃতিস্বৰূপে ৰেনেচা অসম বঁটা লাভ কৰিছিল। খ, ইৰাণীসকলে নৱবৰ্ষক কি বোলে? ইৰাণীসকলে নৱবৰ্ষক নৰোজ বোলে। এতিয়া আঠ নম্বৰ প্ৰশ্নলৈ আহা, কামত ল'ৰা ছোৱালী বুলি ভবা নাই, ভাগ নাই, যেনেকৈ কাম ভাগ কৰি দিছোঁ তেনেকৈ কৰা। এই প্ৰশ্নটো মই কিন্তু তোমালোকক 2020 চনৰ প্ৰশ্নৰ চলিউশ্যন কৰোঁতে কৰি দিছিলোঁ, এইটো কমন পৰিছে। কথাকাৰৰ বক্তা কোন? কথাকাৰৰ বক্তা হ'ল অংকুৰ ছাৰ ৰঞ্জিত হাজৰিকাৰ। তেওঁ কিয় এই কথাকাৰ ক'বলগীয়া হৈছিল? যেতিয়া কি সৌৰভে পাহিহঁতক এই যিখিনি ছোৱালীৰ পেকেটখিনি, সেইখিনি ছোৱালীৰ কাম বুলি কৈছিল, তোমাৰ নিশ্চয় এইখিনি লিখিব পাৰিছে। তেতিয়া এই কথাটো এই সৌৰভহঁতক আৰু কণহঁতক ইয়ে ৰঞ্জিত ছাৰে কৈছিল, তোমালোকে অলপমান বুজাই লিখিছে নিশ্চয়। নয় নম্বৰ যিহেতু দীঘল প্ৰশ্ন, নিশ্চয় তোমালোকে পাৰিছে। দহ নম্বৰলৈ অহা, অতি চমু উত্তৰ লিখা ক, মৌ পাশ মানে কি? মৌ পাশ মানে হ'ল মায়াৰ বন্ধন। খ, জিকিৰ শব্দটো কি শব্দৰ পৰা ওলাইছে? জিকিৰ শব্দটো আৰবী শব্দ জিকিৰৰ পৰা ওলাইছে। এগাৰ, চমু উত্তৰ লিখা ক, কবি মাধৱদেৱৰ সাহিত্য কৰ্মৰাজিৰ ভাগসমূহ দেখুওৱা। কবি মাধৱদেৱৰ সাহিত্য কৰ্মৰাজিক বিভিন্ন ভাগত ভাগ কৰা হৈছে, যেনে কীৰ্তি, স্তম্ভ, নামঘোষা, আখ্যানমূলক ৰচনা, ৰাজসহায় কাব্য, আদিকাণ্ড ৰামায়ণ, তত্ত্বমূলক ৰচনা, জন্ম ৰহস্য, ভক্তি ৰত্নাৱলী, ৰাম মালিকা, নাট, অৰ্জুন ভঞ্জন বা দধিমথন, ঝুমুৰ আচুৰ দৰা, পিম্পৰা গুচোৱা, ভূমি লেটুৱা আৰু ভজন বিহাৰ। খ নম্বৰ, জিকিৰসমূহত ইছলাম ধৰ্মৰ কি কথা প্ৰকাশ পাইছে? জিকিৰসমূহত ইছলাম ধৰ্মৰ মূল ভাৱাদৰ্শ, কালিমাৰ মহত্ব, ইহকাল আৰু পৰকালৰ কৰ্তব্য, মানৱ জীৱন ক্ষণস্থায়িত্ব, ব্যৱহাৰিক জীৱনৰ নানান উপদেশ উল্লেখ কৰাৰ কথা প্ৰকাশ কৰিছে। এতিয়া বাৰ নম্বৰলৈ অহা, বাৰ নম্বৰ এতিয়াও পিছৰ ভিডিঅ'ৰ কাৰণে অপেক্ষা কৰিব লাগিব। তেৰ নম্বৰ, তলৰ যিকোনো এটাৰ অতি চমু উত্তৰ লিখা ক, ৰঘুনাথ চৌধাৰীক কিয় বিহগী কবি আখ্যা দিয়া হৈছে? ৰঘুনাথ চৌধুৰীয়ে চৰাইৰ বিষয়বস্তু হিচাপে বহুতো কবিতা লিখিছিল কাৰণে ৰঘুনাথ চৌধুৰীক কি বিহগী কবি বুলি আখ্যা দিয়া হৈছে। এখন নম্বৰ, অসমীয়া সাহিত্যত গল্প সম্ৰাট বুলি কাক কোৱা হয়? উত্তৰ, অসমীয়া সাহিত্যত গল্প সম্ৰাট বুলি চৈয়দ আব্দুল মালিকক কোৱা হয়। প্ৰজা ঘৰটিত মানুহজনে কেনেদৰে আছিল? দহ নম্বৰ, চৰি চৈধ্য পোন্ধৰ, এইখিনি দীঘল প্ৰশ্ন, নিশ্চয় তোমালোকে কৰিব পাৰিছা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এই ব্যাকৰণ ক অংশ আৰু খ অংশ এইটো লৈ মই তোমালোকৰ আগত আৰু এটা ভিডিঅ' অতি সোনকালে আপলোড কৰিম, তোমালোকে এইটো চাই তোমালোকৰ এনচাৰখিনি ৰিজাই চাবা। চাই যোৱা, এইখিনি আছিলে ক বিভাগ। এতিয়া খ বিভাগলৈ অহা, তলত দিয়া যিকোনো এটাৰ অতি চমু উত্তৰ লিখা ক, বিষাদযোগ পাৰ্টি কৰ পৰা তুলি দিয়া হৈছে? উত্তৰ, বিষাদযোগ পাৰ্টি কথা গীতাৰ পৰা তুলি দিয়া হৈছে। খ, নালন্দা বিশ্ববিদ্যালয়ৰ বিখ্যাত অধ্যক্ষজন কোন আছিল? উত্তৰ হ'ব, শিলভদ্ৰ। এতিয়া দুই নম্বৰ, কুলক হয় দোষ কিয় মহাপাপ বোলা হৈছে? আৰু বিক্ৰমশিলা বিশ্ববিদ্যালয়ৰ বিষয়ে, এইটো অলপ দীঘল প্ৰশ্ন, তোমালোকে নিশ্চয় পাৰিছা, ইজি দিছিলে। তেইছ নম্বৰৰ অৰ্থ মই তোমালোকৰ আগত আলোচনা কৰিম।
23 নম্বৰৰ অৰ্থত আছিলে ভাৰত প্ৰাচীন ভাৰতত কেইটা বিশ্ববিদ্যালয় আছিল প্ৰত্যেকৰ নাম লিখে প্ৰাচীন ভাৰতত ছয়টা বিশ্ববিদ্যালয় আছিল সেইকেইটাৰ নাম হ'ল তক্ষশিলা শ্ৰী ধান্যকটক নালন্দা উদয়ন্তপুৰী দেৱবিহাৰ বা বিক্ৰমশিলা আৰু উজ্জয়িনী এতিয়া মই তোমালোকৰ আগত 24 নম্বৰৰ প্ৰশ্নৰ উত্তৰ কৰি দিম অতি চমু প্ৰশ্ন চমু উত্তৰ লিখা ক কানাই চাতুৰী নামৰ কবিতাটোৰ কবি কবিৰ কোনখন পুথিৰ পুথিৰ অন্তৰ্গত কাণখোৱা পুথিৰ দ্বিতীয় অংশৰ পৰা লোৱা হৈছে বা অন্তৰ্গত খ অম্বিকাগিৰি ৰায়চৌধুৰী গুৱাহাটীৰ কোনখন বিদ্যালয়ত শিক্ষা লাভ কৰিছিল সোণাৰাম হাইস্কুল মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইয়াতে থকা গ্ৰামাৰখিনি আৰু দীঘল প্ৰশ্নখিনি তোমালোকৰ আগত পিছত আলোচনা কৰিম তোমালোকে চিন্তা কৰিব নালাগে কোৱেশ্যন পেপাৰৰ প্ৰত্যেকটো বিষয়ৰে ফুল্লি চলুচন কৰিবলৈ প্ৰয়াস কৰিম গতিকে তোমালোকক অহা তোমালোকৰ জীৱন উজ্জ্বল কামনা কৰি ভিডিঅ'টি ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ এতিয়া মই তোমালোকক প্ৰশ্নখনৰ চলুচনখিনি এবাৰ স্ক্ৰীনশ্বটৰ সুবিধা কৰি দিছোঁ তোমালোকে চাই লোৱা ओके সো মোৰ ছাত্ৰ ছাত্ৰীসকল এইখিনি আছিল আজিৰ ভিডিঅ'ৰ বিষয়বস্তু ধন্যবাদ।